Hello friends, আজি আমি Termuxত ইনষ্টল কৰিব লৈছোঁ লিনাক্স এনভাইৰনমেণ্ট Ubuntu। প্ৰথমতে আমি Termuxটো ওপেন কৰি লওঁ, তাৰপিছত আমি টাইপ কৰিম পেকেজ ইনষ্টল উইকেট। দেখিছে হৈ আছে, কিন্তু ইয়াত এটা ডাঙৰ প্ৰব্লেম আহে, ৰিপজিটৰী ইজ ডিসেবলড নাও বুলি কয়। ইয়াক আমি সলভ কৰিব লাগিব। প্ৰথমে আপুনি Termux চেঞ্জ ৰিপো বুলি টাইপ কৰক। দেখিছে এটা আমাৰ চেঞ্জ ৰিপোৰ্ট আহি গ'ল। ৰিপজিটৰী লাগে আমাক সবতে ক্লিক কৰক, চেঞ্জ ৰিপজিটৰী স্পেচ টেপ কৰিব, ক্লিক কৰিবলৈ। তাৰপিছত মেইন ৰিপজিটৰীত কেম ৰিপজিটৰীত যাওক, মেইন বা গ্লিমাৰ কৰক। আপোনাৰ ৰানিং এপিটি আপডেট নিজে হৈ যাব, কোনো কথা নাই। দেখিছে মোৰ এপিটি আপডেট নিজে হৈছে। পেকেজ ইনষ্টল উইকেট আকৌ আমি টাইপ কৰিম। দেখিছে মোৰ আকৌ এতিয়া ইয়েছ নে নো টাইপ কৰিব আহিছে, ইয়েছ কৰিম আমি ইনষ্টল কৰিবলৈ। মই আপোনাক এটা লিংক ডিছক্ৰিপশ্যনত দিম, সেই লিংকটো আপুনি প্ৰেছ কৰিব লাগিব, তেতিয়াহে আপুনি Ubuntu লিনাক্স ডাউনলোড কৰিব পাৰিব। তাৰপিছত আমি এণ্টাৰ মাৰিম। আপোনাৰ ওচৰত কমচে কম 200 MB হ'ব লাগিব স্পেচ, নহ'লে এইটো ভালছে ডাউনলোড নহ'ব। ইয়াৰ চাইজটো সম্ভৱ 53 MB হ'ব পাৰে। যেতিয়া মই ডাউনলোড হয় তেতিয়ালৈকে মই এইটো পোষ্ট কৰি দিছোঁ। এইটো আপোনাৰ নেটৰ ওপৰত ডিপেণ্ড কৰিব। দেখিছে মোৰ ডাউনলোড হয়, এতিয়া দেখুৱা পজিশ্যন ৰিফ্ৰেছটো মই টাইপ কৰিবলৈ আহিছে, নিজে হৈ আছে। এইটো এক্সট্ৰেক্ট কৰিব নিজেই, ইয়াত ভাবিবলৈ কোনো কথা নাই। হৈ আছে, আপুনি সময় দিব লাগিব, বেলেগ টাইপ নকৰিব। দেখিছে মোৰ হৈ গ'ল, মই অকণমানো কাট কৰা নাই ভিডিঅ'টো। দেখিছে এতিয়া ইয়াত কৈছে ./start ubuntu.sh স্ক্ৰিপ্টটো ৰান কৰিলে আপোনাৰ হৈ যাব বুলি কৈছে। মই এইটো ক্লিয়াৰ কৰিলোঁ স্ক্ৰীনটো। তাৰপিছত লিখিম ls চাবলৈ কি আছে আমাৰ Termuxটোৰ ভিতৰত। দেখিছে start ubuntu.sh নামৰ এটা স্ক্ৰিপ্ট সোমাই গ'ল। তাক আমি ./start ubuntu.sh টাইপ কৰিম। যেনেকৈ আছে সেনেকৈ টাইপ কৰিব, বেলেগ টাইপ নকৰিলে ষ্টাৰ্ট নহ'ব। দেখিছে মোৰ Ubuntu ষ্টাৰ্ট হৈ গ'ল, ৰুট লোকেল হোষ্ট দেখাইছে। মোৰ মোবাইল ৰুট নহয়, তেতিয়াও মোক ৰুট লোকেল হোষ্ট দেখাইছে। ইয়াত আপুনি বহুত পেকেজ ইনষ্টল কৰিব পাৰিব, তাৰ বিষয়ে